सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ। आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ। कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। দুটা সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি। পোন্ধৰ দিনে উদ্ধাৰ নহ'ল উত্তৰকাশীৰ সুৰংগত আবদ্ধ 41 জন শ্ৰমিক। আজিৰে পৰা মেনুৱেলি আৰম্ভ হ'ব পাৰে ড্ৰিলিঙৰ কাম। উদ্ধাৰ অভিযান দীঘলীয়া হোৱাৰ আশংকা বিশেষজ্ঞ। উত্তৰকাশীৰ উদ্ধাৰ অভিযান দিনে দিনে অধিক জটিল হৈ পৰিছে। অৱশ্যে হতাশ হোৱা নাই উদ্ধাৰকাৰী দল। আজি 15 দিন হ'ল সুৰংগত 41 জন শ্ৰমিক আবদ্ধ হৈ থকা। 15 দিন ধৰি শ্বাস উদ্ধাৰ অভিযানত পদে পদে প্ৰত্যাহ্বানৰ সন্মুখীন উদ্ধাৰকাৰী দল। উদ্ধাৰ অভিযান অধিক দীঘলীয়া হোৱাৰ আশংকা বৃদ্ধি পাইছে। কেইদিনমানৰ ভিতৰতে আবদ্ধ 41 জন শ্ৰমিকক সুকলমে উদ্ধাৰ কৰাৰ আশা প্ৰকাশ কৰিছে আন্তঃৰাষ্ট্ৰীয় ড্ৰিলিং বিশেষজ্ঞ আৰ্নল্ড ডিস্কে। আজি ভাৰ্টিকেল ড্ৰিলিং হোৱাৰ আশা নাইবা মেনুৱেল ড্ৰিলিং আৰম্ভ কৰিব। সুৰংগৰ কাষেৰে গাঁত খন্দা আৰু চিন্তা চৰ্চা কৰি থকা হৈছে অভিযানকাৰী দলৰ দ্বাৰা। সকলো ধৰণৰ বিকল্পক লৈ বিবেচনা চলি আছে। এতিয়াও সৰু এটা ভুলেই ডাঙৰ বিপদ ঘটাব পাৰে। দেওবাৰে পৰে পৰা আৰম্ভ হৈছে নষ্ট হোৱা অগৰ মেচিন কাটি উলিওৱাৰ কাম। 16 মিটাৰমান আৰু কাটিবলৈ আছে অগৰ মেচিন। অগৰ মেচিনটো কাটিবলৈ হায়দৰাবাদৰ পৰা অনা হৈছে প্লাজমা কাটৰ মেচিন। উদ্ধাৰ অভিযানত ভাৰতীয় সেনা আৰু বায়ুসেনাৰো সহায় লোৱা হৈছে। দূৰ হওক দুৰ্গতি নহওক, গতিৰে আগবাঢ়িছে অভিযান। মাত্ৰ 10% ধ্বংস সেই কাটৰাবলৈ বাকী আছে। 10-12 মিটাৰ গাঁত খান্দিলে উদ্ধাৰ হ'ব আবদ্ধ শ্ৰমিকসকল। ভাৰ্টিকেল ড্ৰিলিং কৰিলে নতুন বিপদৰ আশংকা আছে। গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰক লৈ তৎপৰ ভাৰত চৰকাৰ। ভাৰত ম্যানমাৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তত নিয়োগ কৰিছে অতিৰিক্ত সেনা। 7ম চুবুৰীয়া দেশ চীন বিপদত ভাৰতীয় মূলৰ উগ্ৰপন্থী সংগঠন। ম্যানমাৰৰ চান প্ৰদেশত অব্যাহত আছে প্ৰচণ্ড বোমা বৰ্ষণ। জেট ফাইটাৰেৰে বোমা নিক্ষেপ আৰু বাৰ্মিজ সেনাৰ নাম খাম টাউনৰ মেন আং বস্তিৰ হস্পিটেলত ফুটিল বোমা। বোমা বৰ্ষণত এটি শিশু আৰু এগৰাকী মহিলা গুৰুতৰভাৱে আহত হৈছে। জিন চান নেং গেটৰ পৰা উৎখাত কৰা হৈছে বাৰ্মিজ সেনা। ক্ৰমান্বয়ে অধিক অৱনতি ঘটিছে গৃহযুদ্ধ বিধ্বস্ত ম্যানমাৰৰ পৰিস্থিতি। ম্যানমাৰৰ পৰিস্থিতিক লৈ তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰ। ম্যানমাৰৰ গৃহযুদ্ধৰ প্ৰভাৱ ভাৰততো পৰাৰ আশংকা প্ৰকাশ কৰা হৈছে। ম্যানমাৰ ভাৰত আন্তঃৰাষ্ট্ৰীয় সীমান্তলৈ অতিৰিক্ত ভাৰতীয় সেনা প্ৰেৰণ কৰা হৈছে। ম্যানমাৰৰ শেহতীয়া পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে ভাৰত। জুন্টা চৰকাৰ আৰু বিদ্ৰোহী গোটৰ মাজত সংঘাতৰ পিছত ভাৰতলৈ পলায়ন কৰিব পাৰে আতংকিত লোকে। ম্যানমাৰ সীমান্তৰে মণিপুৰ মিজোৰাম ত্ৰিপুৰা আদি ৰাজ্যলৈ ব্যাপক হাৰত শৰণাৰ্থীৰ প্ৰৱজনৰ আশংকা। ম্যানমাৰৰ জুন্টা চৰকাৰ আৰু বিদ্ৰোহী গোটৰ সংঘৰ্ষ বিপদত পেলাব পাৰে আলফাস্বাধীন। ম্যানমাৰৰ বিভিন্ন স্থানত ঘাটি পাতি থকা ভাৰতীয় মূলৰ বিদ্ৰোহীৰ বাবে সংকট। উত্তৰ পূবৰ নগা বিদ্ৰোহী সংগঠনৰো ম্যানমাৰত আছে শিবিৰ। মণিপুৰ ম্যানমাৰ সীমান্ততো নিয়োগ কৰা হৈছে অতিৰিক্ত সেনা। অৰুণাচল ম্যানমাৰ সীমান্তত অত্যাধিক সেনা মোতায়েন কৰা হৈছে। মিজোৰাম ম্যানমাৰ সীমান্তৱৰ্তী অঞ্চল দখল কৰিছে বিদ্ৰোহী শক্তি পি ডি এফ। ম্যানমাৰত আৰম্ভ হোৱা ৰক্তক্ষয়ী সংঘাতৰ ফল ভুগিব পাৰে ভাৰতৰ বিদ্ৰোহী সংগঠন। ম্যানমাৰৰ চাগাই এলেকাৰ পৰা চলাই আছে উত্তৰ পূবৰ বিদ্ৰোহী সংগঠনে কাম কাজ। মণিপুৰী বিদ্ৰোহী সংগঠন UNLFৰ কেম্পত আক্ৰমণ ম্যানমাৰৰ বিদ্ৰোহী। ম্যানমাৰ জনগণ সমৰ্থিত সামৰিক গোটৰ ভয়ংকৰ আক্ৰমণ অব্যাহত আছে। আপাৰ তামোৰ জংঘলত থকা UNLFৰ কেম্পত আক্ৰমণ PDFৰ। সামৰিক গোটৰ আক্ৰমণত নিহত হৈছে UNLFৰ এজন কেডাৰ। আপাৰ তামো UNLFৰ কেম্প উৎখাত কৰিলে PDFে। ইপিনে বিদ্ৰোহী শক্তিৰ সন্মুখত 447 জন বাৰ্মিজ সেনাৰ আত্মসমৰ্পণ। অস্ত্ৰ শস্ত্ৰ সহ আত্মসমৰ্পণ কৰিলে বাৰ্মিজ সেনাই। দক্ষিণ চান কায়া ৰাখাইন আৰু মন জিলাত আত্মসমৰ্পণ বাৰ্মিজ সেনা। শেহতীয়া গৃহযুদ্ধত ম্যানমাৰত স্থানচ্যুত হৈছে 350,000 লোক। দেশবোৰৰ ভূমি কেলেংকাৰীত 5ম জন অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে। লাটমণ্ডল বাপধন দাসক গ্ৰেপ্তাৰ কৰি ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথন জেৰা। ভূমি কেলেংকাৰীত জড়িত শক্তিশালী চক্ৰ সন্ধানত তদন্তকাৰী আৰক্ষী। আজিৰে পৰা আৰম্ভ হ'ল ৰাসলীলা। নলবাৰী হৰি মন্দিৰত ৰাসোৎসৱত 13 দিনীয়া কাৰ্যসূচী। সত্ৰনগৰী মাজুলী বৰপেটাৰ লগতে ৰাজ্য প্ৰান্তে প্ৰান্তে ৰাসোৎসৱৰ উথপথপ পৰিৱেশ। গোৱালপাৰা আৰক্ষীক ৰিজাৰ্ভ ক্লজ। মেৰঘাট আৰক্ষী চকীৰ IC সহ 4 আৰক্ষীক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। IC নিতু বৰুৱাকো ৰিজাৰ্ভ ক্লজ কৰা হৈছে। আৰক্ষী জোৱান পিংকু বৰুৱা, ৰকিবুল আছলাম আৰু গাড়ী চালক সুকুমাৰ বৰ্মনক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। জোৱাৰীক ধন দাবী কৰি নিৰ্যাতন চলোৱাৰ অভিযোগ। জিলাত কণমানী সন্তানক লৈ ন্যায় বিচাৰি মহানগৰীত হাহাকাৰ। মহিলা প্ৰবন সং স্বামীক বিচাৰি গুৱাহাটীত উপস্থিত হৈছে ধেমাজিৰ এগৰাকী মহিলা। স্বামী শান্তনু পাটিলৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ। প্ৰথমা পত্নীৰ অজ্ঞাতে দ্বিতীয় বিবাহ কৰোৱাৰ অভিযোগ। যোৰহাটত ব্যৱসায়িক আক্ৰমণ কৰি 16 লাখ টকা লুট কৰে ডকাইতে। ব্যৱসায় সামৰি ঘৰলৈ উভতাৰ পথতে মাৰোৱাৰী পত্নীক ডকাইতৰ সন্ত্ৰাস। যোৰহাট মেডিকেল কলেজত চিকিৎসাধীন গুৰুতৰভাৱে আহত ব্যৱসায়ী মিহিৰ ডালমিয়া। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত ব্যৱসায়ী মিহিৰ ডালমিয়াক JMCHত ভৰ্তি কৰোৱা হৈছে। ব্যৱসায়ীজনক ক্ৰিকেট বেটেৰে প্ৰহাৰ কৰিছিল দুৰ্বৃত্তই। নিজৰ দোকান বন্ধ কৰি ঘৰলৈ যোৱাৰ সময়তে কৰিছিল ডকাইতি। দুখন বাইকত আহিছিল ব্যৱসায়ী মিহিৰ ডালমিয়াক লুটপাট কৰি চলোৱা দলটোৱে। CC কেমেৰাত আবদ্ধ হৈছে দৃশ্য। ক্ৰিকেট বেটেৰে প্ৰহাৰ কৰি 16 লাখ টকা লৈ যায় CCTVত আবদ্ধ সমগ্ৰ ঘটনা। আৰক্ষীয়ে CCTVৰ ভিজুৱেল পৰীক্ষা কৰিও কিন্তু এতিয়ালৈকে দুৰ্বৃত্তক ধৰিব পৰা নাই।
ধুবুরী গৌরীপুরত বাহন সহ পাঁচটা চোরাং গরু জব্দ হয়েছে। ঘটনাস্থলীর পর পলায়ন করে গরু সরবরাহকারী পশ্চিমবঙ্গের পর গৌরীপুর অভিমুখে আহি আছিল বিলাসী বাহন। গোয়ালপাড়াত বন্যহস্রীর বাবে আতঙ্কময় পরিবেশে বিরাজ করেছে। জনাঞ্চলত এফালে বন্যহস্রীর মুক্ত বিচরণ, আনফালে রাইজর আতঙ্ক। দহিকতা গাঁৱত খাদ্য সন্ধানত অহা হাতির জাকে সৃষ্টি করেছে তাণ্ডৱৰ। প্রায় 60-70টা বন্যহস্রীর জাকে তহিলং করেছে খেতিপথার। ইফালে গোয়ালপাড়াতো বন্যহস্রীয়ে খাই তহিলং করেছে পথারর পকা ধান। আমগুড়ি, খাদারজান, শিমলাপাড়া, বল্লা, করকী, দহিকতা, মরনৈ, রাজাপাড়া, মাঠিয়া, দলগুমা আদি গাঁৱত তাণ্ডৱ হাতির পকিবলে ধরা ধান সমূহ এফালের পর খাই শেষ করেছে বন্যহস্রীয়ে। খানাপাড়াত এসটিএফৰ ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান। হেৰইন সহ গ্ৰেপ্তাৰ কৰিলে দুই সৰবৰাহকাৰীক, এগৰাকী মহিলা সহ গ্ৰেপ্তাৰ মুকালমৰ মফিজ আলী নামৰ সৰবৰাহকাৰীটো এসটিএফে জব্দ কৰিছে। 82 গ্ৰাম নিষিদ্ধ হেৰইন, জব্দ হেৰইন ভৰ্তি 63টা কণ্টেইনাৰ। আজিৰ পৰা কৃষ্ণ স্তুতিত মগন হ'ব ৰাজ্যবাসী। ৰাস উৎসৱক লৈ ৰাজ্যত উত্তপ্ত পৰিৱেশ। কৃষ্ণ বন্দনাৰে মুখৰিত ৰাসথলীসমূহ নলবাৰী, সত্ৰনগৰী, মাজুলী, বৰপেটাকে ধৰি প্ৰান্তে প্ৰান্তে আজিৰে পৰা আৰম্ভ ৰাস উৎসৱ। নেমেজিয়াতো দেখা গল ৰাসৰ ব্যাপক উল্লাস। নগাঁৱৰ জামুগুৰি পোচাকৰ দোকানত দেখা গৈছে ভিন ভিন প্ৰকাৰৰ ৰাসৰ পোচাক। আৰু দিন ৰাতি একাকাৰ কৰি প্ৰস্তুত কৰিছে পোচাকসমূহ, কেইবাখনো ৰাসৰ বাবে প্ৰস্তুত কৰি তুলিছে এই পোচাক। ইয়ানপৰাগে ভাৰতীয় দলত স্থান লাভ নকৰাক লৈ প্ৰতিক্ৰিয়া বি চি চি আই যুটীয়া সম্পাদক দেৱজিৎ শইকীয়া। নোপোৱাখিনিক লৈ আলোচনা হোৱাতকৈ পোৱাখিনিক লৈহে আলোচনা হ'ব লাগে বুলি মন্তব্য। ভৱিষ্যতে ইয়ানপৰাগে ভাৰতীয় দলত স্থান লাভ কৰিব বুলিও আশাবাদী। নুমলীগড়ত বন্যহস্রীর আক্রমণত গুরুতরভাবে আহত হয়েছে এজন ব্যক্তি। আহত লোকজন হয়েছে দুর্লভ গগৈ। নুমলীগড়ের মরঙির খাটর চুক গাঁত এই ঘটনা সংঘটিত হয়েছে। পুয়ার ভাগত হাতির জাকটে অতর্কিতে আক্রমণ করে লোকজনক সংকটজনক অবস্থা চিকিৎসালয়ত ভর্তি। আজমলৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মন্ত্ৰী পীয়ূষ হাজৰিকা। আজমলক মানসিক ৰোগী আখ্যা পীয়ূষৰ। আজমলৰ চিকিৎসা গুৱাহাটীত নহ'ব বুলিও কটাক্ষ কৰে মন্ত্ৰীজনে। আজমলক সমালোচনা বিজেপিৰ ৰাজ্যিক সভাপতি। যোৰাবাট আৰক্ষী পুনৰ গো সৰবৰাহৰ বিৰুদ্ধে বৃহৎ অভিযান। 114 চকীয়া ট্ৰাকত সৰবৰাহ কৰা অৱস্থাত উদ্ধাৰ হৈছে 30টাকৈ গোট। আটক দুটা সৰবৰাহকাৰী ছাদ্দাম হুছেইন আৰু আছিক আহমেদ। যোৰাবাট আৰক্ষী অভিযানত জব্দ হৈছে ট্ৰাকখন। পুলিচৰ ভূমি কেলেংকাৰীত আৰু এজনক গ্ৰেপ্তাৰ। ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিছে লাটমণ্ডল বাপধন দাস। দুদিনৰ পূৰ্বে আৰক্ষীয়ে জেৰা কৰিছিল লাটমণ্ডল বাপধনক। জেৰাৰ দুদিন পিছতে তথ্য প্ৰমাণসহ বাপধনক গ্ৰেপ্তাৰ। দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ৰ লাটমণ্ডল বাপধন দাসো জড়িত আছিল কেলেংকাৰীত। ধৃত লাটমণ্ডল বাপধন দাসৰ ঘৰ হৈছে নলবাৰীত। ভূমি কেলেংকাৰীত এই পৰ্যন্ত 5জনক গ্ৰেপ্তাৰ কৰা হৈছে। পূৰ্বে গ্ৰেপ্তাৰ হৈছিল ডিটিপি অপাৰেটৰ, দালাল আৰু কনিষ্ঠ সহায় আৰু অধিবক্তা। মহানগৰীৰ ব্যক্তিগত হাস্পতালত শিশুৰ মৃত্যু কেন্দ্ৰ কৰি শনিবাৰে সৃষ্টি হ'ল তীব্ৰ উত্তেজনাৰ। 11 মহীয়া শিশুৰ মৃত্যুৰ পিছতে উত্তপ্ত হৈ পৰে গীতানগৰৰ কে জি এম টি হাস্পতাল। চিকিৎসকৰ গাফিলতিৰ ফলত শিশুটিৰ মৃত্যু হোৱাৰ অভিযোগ। শুকুৰবাৰে কে জি এম টি হাস্পতালত ভৰ্তি কৰোৱা হৈছে কাঁহ আৰু জ্বৰত আক্ৰান্ত এটি শিশু। কিন্তু চিকিৎসাধীন অৱস্থাত 11 মহীয়া শিশুটিৰ মৃত্যু হয়। হাস্পতালখনৰ উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে শিশুটিৰ মৃত্যু মুখত পৰাৰ অভিযোগ পৰিয়ালবৰ্গৰ। ধুবুৰী গৌৰীপুৰৰ বাহন সহ পাঁচটা চোৰাং গৰু জব্দ কৰা হৈছে। পশ্চিমবংগৰ পৰা গৌৰীপুৰ অভিমুখে আহি আছিল বিলাসী বাহনখন। আৰক্ষীয়ে গৌৰীপুৰ চহৰৰ বীণা মন্দিৰৰ সমীপত জব্দ কৰিছে বাহনখন। গাড়ীখনত অতি নিৰ্মমভাৱে ৰখা হৈছিলে গৰুকেইটা। ড্ৰাগছৰ বিৰুদ্ধে সুন্দলী আৰক্ষীৰ সফল অভিযান। বৃহৎ পৰিমাণৰ ড্ৰাগছ সহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী শ্বাহজাহান আলী। ড্ৰাগছ পেকিং কৰি থকা অৱস্থাতে গ্ৰেপ্তাৰ হৈছে। সুন্দলী আৰক্ষী চকীত যোগদান কৰি একশ্যন মোডত লেডি সিংহম ৰিজুমণি বাংঠাই। ড্ৰাগছৰ বিৰুদ্ধে প্ৰথমটো অভিযান আৰক্ষী বিষয়াগৰাকী। কেৰালাত চি ইউ এছ এ টি বিশ্ববিদ্যালয়ত ভংগৰ ঘটনা। সংগীতানুষ্ঠান পদপিষ্ট হৈ 4 শিক্ষাৰ্থী নিহত হৈছে। কেইবাগৰাকীও শিক্ষাৰ্থী আহত হৈছে। টেকফেষ্টৰ সংগীতানুষ্ঠানত অঘটন সংঘটিত হৈছে। টেকফেষ্টত সমাগম ঘটিছিল সহস্ৰাধিক শিক্ষাৰ্থী। কেৰালাৰ চি ইউ এছ এ টি বিশ্ববিদ্যালয়ত চলি থকা সংগীতানুষ্ঠানৰ সময়ত বৰষুণ আহিছিল আৰু সেই সময়তে অনুষ্ঠান চলি থকা প্ৰেক্ষাগৃহত প্ৰৱেশ কৰিছিল বাহিৰৰ একাংশ লোকে। অত্যাধিক লোকৰ সমাগমত প্ৰেক্ষাগৃহৰ ভিতৰত ঠেলা হেঁচাৰ সৃষ্টি হৈছিল আৰু ফলত পদপিষ্ট হৈ মৃত্যু হৈছিল 4জন শিক্ষাৰ্থী। হিতাধিকাৰী পদূলিলৈ চৰকাৰী আঁচনিক লৈ যোৱাৰ সংকল্পৰে বিকাশ ভাৰত সংকল্প যাত্ৰা। অসমৰ ইমূৰৰ পৰা সিমূৰলৈ যাবলৈ সাজু হৈছে 36খন বাহন। অহা দুমাহত বিকাশ ভাৰত সংকল্প যাত্ৰা সামৰি ল'ব 2660খনতকৈ অধিক গাঁও পঞ্চায়ত। 15 নৱেম্বৰৰ জনজাতীয় গৌৰৱ দিৱসৰ দিনাই বাক্সা, কোকৰাঝাৰ আৰু কাৰ্বি আংলঙৰ পৰা শুভাৰম্ভণি কৰা হ'ল বিকাশ ভাৰত সংকল্প যাত্ৰা। হিতাধিকাৰীৰ মাজত সজাগতা বিয়পোৱাই বিকাশ ভাৰত সংকল্প যাত্ৰাৰ মূল উদ্দেশ্য। দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে বিহপুৰীয়া স্থিত লখিমপুৰ জৱাহৰ নবোদয় বিদ্যালয়ত ৰূপালী জয়ন্তী সমাৰোহ। পুৱাৰ ভাগত স্মৃতি তৰ্পণ, পতাকা উত্তোলন, প্ৰাক্তন শিক্ষক শিক্ষাৰ্থী সমাৰোহ অনুষ্ঠিত হৈছে। ৰূপালী জয়ন্তী সমাৰোহক লৈ বিদ্যালয়খনত উখল মাখল পৰিৱেশ। আজৰ দলৈ তোলা ড্ৰাগছৰ বিৰুদ্ধে বিশাল সজাগতা সমদল। দলৈ তোলা নয়নজ্যোতি স্পৰ্টছ ক্লাবৰ উদ্যোগত মাদক দ্ৰব্য আৰু অসামাজিক কাৰ্যকলাপৰ বিৰুদ্ধে সজাগতা সমদল। স্থানীয় চৌকাত আলী উচ্চ মাধ্যমিক বিদ্যালয় প্ৰাংগণৰ পৰা উলিওৱা হয় সমদল।
মহাৰাষ্ট্ৰৰ পুনেত পত্নী প্ৰহাৰত মৃত্যু হল এজন 36 বছৰীয়া যুৱকৰ। জন্মদিনত ডুবাইলৈ নিবলৈ অমান্তি হোৱাৰ বাবে স্বামীক মাৰিছিল ঘোষা, ফলত অসুস্থ হৈ মৃত্যুমুখত পৰে নিখিল খান্না নামৰ যুৱক। হত্যাকাৰী ৰেণুকা খান্নাক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু শ্ৰীকৃষ্ণৰ মধুৰ স্মৃতিৰে আজিৰে পৰা আৰম্ভ হৈছে ৰাস মহোৎসৱ। উত্তৰ গুৱাহাটীৰ অশ্বক্লান্তৰ সমীপত ৰাস মহোৎসৱক লৈ উখল মাখল পৰিৱেশ। উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰত আয়োজন কৰা হৈছে 82তম ৰাস মহোৎসৱ। বৰগুঞ্জত 75 বছৰ অতিক্ৰম কলিয়াবৰৰ কৰিতুল উচ্চতৰ মাধ্যমিক বিদ্যালয়। তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মহাৰজত জয়ন্তী। কাৰ্যসূচীৰ অন্তিম দিনা উলিওৱা হল বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰা। বিভিন্ন প্ৰকাৰৰ বাদ্য যন্ত্ৰৰ শব্দৰে মুখৰিত হল কোকৰাঝাৰ বিজ্ঞান মহাবিদ্যালয়। সুদূৰ জনজাতীয় শিক্ষা সংস্কৃতি আৰু স্বকীয় পৰিচয় শীৰ্ষক আলোচনা চক্ৰ অনুষ্ঠানত সাংস্কৃতিক অনুষ্ঠানৰ পৰিৱেশন কৰিলে ছাত্ৰ ছাত্ৰীসকলে। ড্ৰাগছৰ বিৰুদ্ধে সুন্তলি আৰক্ষীৰ সফল অভিযান। বৃহৎ পৰিমাণৰ ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী শ্বাহজাহান আলী। পেকিং কৰি থকা অৱস্থাতে গ্ৰেপ্তাৰ হৈছে শ্বাহজাহান। নলবাৰী মাজুলীৰ সমান্তৰালকৈ মহানগৰী লখৰাটো ৰাসৰ ব্যাপক আয়োজন। উদয়ন কৃষ্টি সংঘৰ বাকৰি 10 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে ৰাস মহোৎসৱ। পৰিৱেশন কৰা হ'ব মহোহো গীত, নাও খেল গীত, হলী গীতকে ধৰি কেইবাখনো ভাওনা নাটক, সত্ৰীয়া নৃত্য। গৰুখুটি প্ৰকল্পত বৃহৎ পৰিমাণে গৰুৰ মৃত্যুক লৈ প্ৰতিক্ৰিয়া। বিধানসভাৰ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়াৰ সমালোচনা। প্ৰত্যুত্তৰ বিধায়ক পদ্ম হাজৰিকাৰ 2023 চনৰ নৱেম্বৰ মাহলৈকে এটাও গৰুৰ মৃত্যু হোৱা নাই বুলিও স্পষ্টীকৰণ দিলে পদ্ম হাজৰিকাই। নামিংগাঁও চাৰিআলিৰ কচাইখানাৰ কাষতে আলহী হ'ল এজাক বগলী। কচাই পেলোৱা মাংসৰ উচ্ছিষ্ট ভক্ষণ কৰে বগলীৰ জাকটোৱে। খাদ্যৰ অভাৱত বগলীৰ জাকটোৱে এতিয়া মাংস ভক্ষণ কৰিবলৈ লৈছে। এজন কচাই প্ৰায়ে বগলীৰ জাকক যোগান ধৰি আহিছে খাদ্য। শিৱসাগৰৰ পথাৰে পথাৰে এতিয়া সোণগুটি চপোৱাত ব্যস্ত হৈ পৰিছে খেতিয়ক। ঐতিহাসিক জেৰেঙা পথাৰত সমূহীয়াকৈ ধান দোৱাত ব্যস্ত হৈ পৰিছে মগৰাহাট চাংমাই গাঁৱৰ দাৱনীসকল। হাতে হাতে কাচিলৈ পথাৰত নামিল দাও। আঘোণৰ পথাৰত লগে ভাগে ধান দালে সকলো। অহা 17 ডিচেম্বৰত 60,000 শিল্পীয়ে পৰিৱেশন কৰিব দিহানাম। বিশ্ব অভিলেখৰ বাবে সৰ্বমুঠ 12,000টা দিহানামৰ দল উপস্থিত থাকিব আৰু সেই উদ্দেশ্যে অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে চলি আছে দিহানামৰ কৰ্মশালা। ব্যতিক্ৰমী ৰূপত বিধায়ক মৃণাল শইকীয়া কাজিৰঙাৰ জীপ ছাফাৰী সন্থাক ডাষ্টবিন প্ৰদান কৰি নিজে সংস্থাপিত কৰিলে ডাষ্টবিন। কহৰা চাৰিআলিৰ লেতেৰা অপৰিষ্কাৰ পৰিৱেশক লৈ ছ'চিয়েল মিডিয়াত প্ৰায়ে সৰব শইকীয়া। দেওবাৰে পুৱাই গুৱাহাটী লায়ন্স ক্লাবৰ উদ্যোগত মধুমেহ ৰোগত সজাগতা ৰেলী। গুৱাহাটীৰ শ্ৰদ্ধাঞ্জলি উদ্যানৰ পৰা আৰম্ভ হৈছে এই ৰেলী। এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে কামৰূপ মহানগৰ উপায়ুক্ত পল্লৱ কুমাৰ ঝা। কাছাৰৰ জিৰিঘাটত লক্ষীনগৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এজন মণিপুৰী উগ্ৰপন্থী হেন লেং মাং লোভম নামৰ যুৱকজন। মণিপুৰৰ সেনাপতি জিলাৰ বাসিন্দা। মণিপুৰী উগ্ৰপন্থীজনৰ পৰা জব্দ কৰিছে 5 ৰাউণ্ড সজীৱ গুলি, এটা .32 পিষ্টল আৰু এটা মেগজিন। ৰাজ্যৰ আন প্ৰান্তৰ সমান্তৰালকৈ বাক্সাৰ থানগুৰি দেৱচাৰাটো ৰাস মহোৎসৱ। 6 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে ৰাস মহোৎসৱৰ মহাৰজত জয়ন্তী। দেওবাৰে পুৱাই 75খন পতাকা উত্তোলনেৰে অনুষ্ঠিত হয় ৰাস মহোৎসৱৰ মহাৰজত জয়ন্তী। খানাপাৰাত ৰাষ্ট্ৰীয় দুগ্ধ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। ভাৰত চৰকাৰৰ পশুপালন আৰু দুগ্ধ বিভাগৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন এই অনুষ্ঠান। অনুষ্ঠানত দেশৰ 9জন গোপালকক প্ৰদান কৰা হ'ব ৰাষ্ট্ৰীয় গোপাল ৰত্ন বঁটা 2023। ইজৰাইলে দখল কৰা পশ্চিম পাৰত 39জন পেলেস্তানী বন্দীক মুকলি কৰি দিয়ে শনিবাৰে। মুকলি কৰি দিয়া লোকসকলৰ ভিতৰত আছে কেইবাগৰাকীও মহিলা আৰু শিশু। ইয়াৰ বিপৰীতে হামাছে মুকলি কৰি দিছে 13জন ইজৰাইলী বন্দী আৰু 4জন থাই নাগৰিক। 4দিনীয়া যুদ্ধবিৰতিৰ দ্বিতীয় দিনটোত ইজৰাইলে যুদ্ধবিৰতি চুক্তি উলংঘা কৰা বুলি হামাছৰ অভিযোগ। বন্দী মুকলি কৰি দিয়াৰ ক্ষেত্ৰত ইজৰাইলে পলম কৰাৰো অভিযোগ। যুদ্ধবিৰতি কৰি দুয়োপক্ষ চলাই আছে বন্দী বিনিময় প্ৰক্ৰিয়া। ইফালে ইজৰাইল সেনাই দখল কৰা পশ্চিম পাৰৰ 2খন চিকিৎসালয়ত নিশা অভিযান চলোৱাৰ তথ্য। হামাছে অভিযোগ কৰা অনুসৰি চিকিৎসালয় 2খন ঘেৰাও কৰি ৰাখে ইজৰাইলী সেনাই। যুদ্ধবিৰতিৰ মাজতে অভিযান চলোৱাক লৈ প্ৰতিক্ৰিয়া। 7 অক্টোবৰৰ পৰা গাজাত 14,800ৰো অধিক পেলেস্তানী লোকৰ মৃত্যু হৈছে। ইজৰাইলত আনুষ্ঠানিকভাৱে মৃত্যু হোৱা লোকৰ সংখ্যা 1200জন। পশ্চিম তীৰত ইজৰাইলৰ অভিযান অব্যাহত থকাৰ সময়তে নিহত হৈছে 2 পেলেস্তানী নাগৰিক। আৰু ইফালে ইজৰাইলী সেনাই গাজাৰ আল শিফা হাস্পাতালৰ সঞ্চালকক গ্ৰেপ্তাৰ কৰি থৈছে। আল শিফা হাস্পাতালৰ তলত উদ্ধাৰ হৈছিল হামাছৰ কাৰ্যালয়। সুৰংগ খান্দি চলাই আছিল ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ। হাস্পাতালৰ তলত উদ্ধাৰ হৈছিল হামাছৰ সুৰংগ। ইফালে হামাছে বন্দী কৰি ৰখা থাইলেণ্ডৰ 4জন নাগৰিক সুকলমে উপস্থিত হৈছে নিজৰ দেশত। 7 অক্টোবৰৰ পৰা হামাছৰ হাতত বন্দী হৈ আছিল নাগৰিক কেইজন। থাইলেণ্ডৰ বৈদেশিক মন্ত্ৰালয়ে প্ৰকাশ কৰিছে নাগৰিক কেইজন মুকলি কৰি দিয়াৰ কথা। শনিবাৰে গাজা ষ্ট্ৰীপলৈ প্ৰৱেশ কৰিছে সাহাৰ্য সামগ্ৰী কঢ়িয়াই অনা 61খন ট্ৰাক। ইজিপ্ত আৰু ইজৰাইলৰ পৰা প্ৰৱেশ কৰা ট্ৰাকসমূহে লৈ আহিছে খাদ্য সামগ্ৰী, পানী আৰু জৰুৰীকালীন চিকিৎসা সামগ্ৰী। ইজৰাইল আৰু হামাছৰ যুদ্ধবিৰতি বৃদ্ধিৰ আহ্বান জনাইছে কাটাৰে। মাত্ৰ 4দিনৰ কাৰণে ইজৰাইলে যুদ্ধবিৰতি মানি লৈছিল। দুয়োপক্ষৰ মাজত মধ্যস্থতাকাৰী হিচাপে থকা কাটাৰে আহ্বান জনাইছে যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰাৰ কথা।
অসম ত্রিপুরা সীমান্তৰ সুৰাইবাৰীত আৰক্ষীৰ অভিযানত গাঁজা জব্দ হৈছে। এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 10 পেকেট গাঁজা। ট্ৰাকৰ ভিতৰত ট্ৰলি বেগত সুমুৱাই আনিছিল গাঁজাখিনি। ট্ৰাকখন এছ এম এ লজিষ্টিক নামৰ ট্ৰান্সপৰ্ট কোম্পানী, আব্দুল ৱাহিদ নামৰ এজন লোকক আটক কৰা হৈছে। অসম চৰকাৰে সভা সমিতি পাতিলে নিৰ্ধাৰণ কৰা মাচুলক লৈ প্ৰতিবাদ কংগ্ৰেছৰ। ডিগবৈত হাবজান ব্লক কংগ্ৰেছ কমিটিয়ে মাচুল প্ৰত্যাহাৰৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ। কৰ প্ৰত্যাহাৰ নকৰিলে আন্দোলনৰ হুংকাৰ কংগ্ৰেছ কৰ্মীসকলৰ। তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে মৰিগাঁৱৰ দণ্ডুৱা মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী অনুষ্ঠান। দেওবাৰে অন্তিম দিনা উলিওৱা হয় এক সাংস্কৃতিক শোভাযাত্ৰা আৰু এই শোভাযাত্ৰা উদ্বোধন কৰে জনপ্ৰিয় অভিনেত্ৰী আশা বৰদলৈ। সামগুৰীত লোকসভা নিৰ্বাচনৰ ৰণতংকা আৰম্ভ কৰিছে কংগ্ৰেছ দলে। দেওবাৰে সামগুৰীত অনুষ্ঠিত হ'ল কংগ্ৰেছৰ নিৰ্বাচনী সভা। এই সভাত উপস্থিত থাকে সামগুৰী বিধায়ক ৰকিবুল হুছেইন, বিৰোধী দলপতি দেৱব্ৰত শইকীয়াকে ধৰি তৃণমূল কংগ্ৰেছৰ ৰিপুণ বৰা। কাৰ্বি আংলঙৰ দলামৰাত লক্ষীমন ধৰ্মৰ ধৰ্মীয় সংহতি সমাৱেশৰ বিশাল আয়োজন। লক্ষীমন ধৰ্মৰ প্ৰৱৰ্তক লক্ষণ ইংটি হেনছেকৰ জন্মস্থান লক্ষীমন আশ্ৰমত এই সমাৱেশ। এই অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাকে ধৰি বহুকেইগৰাকী নেতা। বগাই ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে বকুৰ ৰাজপথত বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলে অংশগ্ৰহণ কৰে এই বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা। শোভাযাত্ৰা শুভাৰম্ভ কৰে অসমৰ জনপ্ৰিয় অভিনেত্ৰী আশা ৰিয়াই। সোণাৰী চফ্ৰাই তিনিদিনীয়া কাৰ্যসূচীৰে 78তম বাৰ্ষিক ৰাস মহোৎসৱৰ আয়োজন। চফ্ৰাই মোহন গাঁও ৰজাপুখুৰীত তিনিদিনীয়াকৈ 78তম বাৰ্ষিক শ্ৰী শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ। প্ৰথম দিনা পতাকা উত্তোলন কৰে, স্মৃতি তৰ্পণ আৰু ধৰ্মীয় শোভাযাত্ৰা উলিওৱা হয়। বঙাইগাঁৱত অনুষ্ঠিত হ'ল কৃষক শ্ৰমিক সমাৰোহ। বিজেপি চৰকাৰৰ শ্ৰমিক, কৃষক তথা জনবিৰোধী নীতি বাতিলৰ দাবীত সমাৱেশৰ আয়োজন কৰা হয়। বঙাইগাঁও বৰপাৰা ৰাজহুৱা খেলপথাৰত কৃষক শ্ৰমিক সংগঠনসমূহৰ কৰ্মী সমৰ্থকসকলে অংশগ্ৰহণ কৰে। পোনপ্ৰথমবাৰৰ বাবে মাৰ্ঘেৰিটাত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে ৰাস মহোৎসৱ। আৰু 9 আৰু 10 ডিচেম্বৰত দুদিনীয়াকৈ মাৰ্ঘেৰিটা মহাবিদ্যালয় খেলপথাৰত ৰাস উদযাপন কৰা হৈছে। দেওবাৰে ৰাস মহোৎসৱৰ লাইখুঁটা স্থাপন কৰা হয়। নিউ বঙাইগাঁও ৰেল ষ্টেচনত গাঞ্জা জব্দ কৰিছে আৰক্ষীয়ে। নামনিমোৱা বাংগালোৰ এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে জব্দ কৰিছে প্ৰায় 50 কিলোগ্ৰাম গাঞ্জা। ৰেল আৰক্ষীয়ে বৰ্তমান তদন্ত অব্যাহত ৰাখিছে। আজি NCC দিৱস। প্ৰতিবছৰে 26 নৱেম্বৰ দিনটো পালন কৰা হয় NCC দিৱস হিচাপে। দেওবাৰে 76 সংখ্যক বছৰত ভৰি দিলে NCC। NCC দিৱসৰ লগত সংগতি ৰাখি জিমনি মাৰুতি চুজুকি NCC কাৰ ৰেলীৰ আয়োজন কৰা হয়। লগতে বিভিন্ন কাৰ্যসূচীৰ আয়োজন হাতগাঁৱৰ সেনা চাউৰীত। মহানগৰী হেঙৰাবাৰীত ৰহস্যজনকভাৱে এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে। হেঙৰাবাৰী অমৃত উদ্যানৰ সন্মুখত এটা ভাড়া ঘৰত যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। যুৱতীগৰাকীৰ ঘৰ ধেমাজিত। মণিপুৰৰ একাংশ উগ্ৰপন্থী সংগঠনৰ সৈতে শীঘ্ৰে শান্তি আলোচনাৰ চুক্তি। মণিপুৰ চৰকাৰৰ তৎপৰতাত আলোচনাৰ পথলৈ আহিব কেইবাটাও সশস্ত্ৰ সংগঠন। অৱশ্যে এতিয়াও আলোচনা পৰ্যায়তে আছে বুলি মন্তব্য কৰিছে মণিপুৰ চৰকাৰে। মাজবাটত আৰক্ষী অতৰ্কিত অভিযানত 95 কেজি গাঞ্জা জব্দ। অসম অৰুণাচল সীমান্তৰ খিয়াজুলি অঞ্চলৰ ঘন অৰণ্যৰ পৰা জব্দ কৰা হৈছে গাঞ্জাখিনি। আৰক্ষী অহা উমান পাই গাঞ্জাসহ চাইকেলসমূহ এৰি পলায়ন কৰে। উদ্ধাৰ হোৱা গাঞ্জাখিনিৰ আনুমানিক মূল্য 15 লাখ হ'ব। ডিব্ৰুগড়ৰ পৰা আপৰ গাঁৱলৈ যাত্ৰা শীৰ্ষক কাৰ্যসূচীৰ আৰম্ভণি। আপৰ কেন্দ্ৰীয় প্ৰভাৰী ৰাজেশ শৰ্মাৰ নেতৃত্বত মুকলি কৰা হয় যাত্ৰা। বাইক ৰেলীৰ যোগেদি ডিব্ৰুগড়ৰ কেইবাটাও সমষ্টিৰ আপৰ কৰ্মীয়ে ভাগ লয় যাত্ৰাত। শিৱসাগৰৰ নপাম গাঁৱত তয়াময় ৰথ। ডাম্পাৰ চালকে প্ৰহাৰ কৰিলে মহিলা আৰু কিশোৰী। ডাম্পাৰ চালক ৰমজান মাঝিয়ে প্ৰহাৰ কৰিলে মহিলা আৰু এগৰাকী কিশোৰীক। ডাম্পাৰে মাটি কঢ়িয়াই পথ ভঙাৰ বাবে প্ৰতিবাদ কৰিছিল কিশোৰীগৰাকী আৰু মহিলা। অসামাজিক কাৰ্যকলাপ ৰোধত ব্যৰ্থ হোৱা অসম আৰক্ষীৰ 2 বিষয়াক ৰিজাৰ্ভ ক্ৰছ কৰা হৈছে। চামগুৰি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আনন্দ মেধি আৰু ASI শান্তনু দত্তক ৰিজাৰ্ভ ক্ৰছ কৰা হৈছে। নগাঁও জিলা আৰক্ষী অধীক্ষকৰ নিৰ্দেশত ৰিজাৰ্ভ ক্ৰছ কৰিছে 2 উইকেট। মাজুলীত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী। উত্তৰ কমলাবাৰী সত্ৰৰ নৱনিৰ্মিত প্ৰেক্ষাগৃহ উদ্বোধন কৰিলে মন্ত্ৰীগৰাকীয়ে। পেট্ৰলিয়াম মিনিষ্ট্ৰীৰ ফালৰ পৰা 120টা CNG ষ্টেচন নিৰ্মাণ কৰা হ'ব অসমত। ইয়াৰে মাজুলীতো নিৰ্মাণিত হ'ব এটা CNG ষ্টেচন। আজিৰে পৰা আৰম্ভ হৈছে ৰাস মহোৎসৱ। ৰাস উপলক্ষে বুলি সাংস্কৃতিক শোভাযাত্ৰাত অংশ লৈছে 13টা দলে। বাক্সা জিলাৰ জলাহত 12-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে ৰাস মহোৎসৱ। ৰহাৰ বিধায়ক শশীকান্ত দাসৰ বাসগৃহত ৰহাৰ ৰাস উদযাপন সমিতি চেক প্ৰদান কৰা হৈছে। ৰহাৰ মুঠ 182খন ৰাস উদযাপন সমিতিক চেক প্ৰদান কৰা হৈছে। ৰহাৰ বিভিন্ন প্ৰান্তৰ 3 বছৰ পুৰণি ৰাস উদযাপন সমিতিসমূহে 25,000 টকাৰ চেক লাভ কৰি আনন্দিত হৈ পৰিছে। আগন্তুক লোকসভা নিৰ্বাচনত নগাঁৱৰ প্ৰায় প্ৰাৰ্থিত্ব বিচাৰিব প্ৰদীপ বৰদলৈ। নগাঁৱত এই মন্তব্য কৰিছে কংগ্ৰেছৰ সাংসদ প্ৰদীপ বৰদলৈ। দলে কি সিদ্ধান্ত লয় সেয়া দলৰ কথা। কাজিৰঙা বিচাৰিলেও নিৰ্বাচন খেলিবলৈ সাজু প্ৰদীপ বৰদলৈ। শোণিতপুৰ বিজেপিত এতিয়া হাই ভল্টেজ হৈছে। 2টা শিবিৰত বিভক্ত হৈছে শোণিতপুৰ জিলা বিজেপি। অস্বস্তিত দলৰ নিষ্ঠাবান নেতাকৰ্মী মন্ত্ৰী অশোক সিংহাল আৰু সাংসদ পল্লৱ লোচন দাসৰ মাজত 2টা শিবিৰ হোৱাৰ কথা জানিব পৰা গৈছে।
গড়েতুল উচ্চতর মাধ্যমিক বিদ্যালয়ত মহারাজ জয়ন্তী অনুষ্ঠানত শিক্ষামন্ত্রী তথ্য প্রযুক্তি যান্ত্রিকতার যুগত এ আই সুদূরপ্রসারী ব্যবস্থার কথা উল্লেখ শিক্ষামন্ত্রী ডক্টর রণোজ পেগুর মহারাজ জয়ন্তীর মুক্তি সভাত ভাগ লয় শিক্ষামন্ত্রী ডক্টর রণোজ পেগুয়ে বেলতলা ক্রিকেট কোচিং সেন্টারের প্রথম বর্ষপূর্তি অনুষ্ঠান সম্পন্ন। এই অনুষ্ঠানত উপস্থিত থাকে দেবজিৎ লনফয়কিয়া প্রণয় বরদলাই। ক্রিকেট কোচিং সেন্টারখনের যোগেদি দীর্ঘদিনীয় সমস্যা সমাধান হয়েছে শিশু কিশোর খেলোয়াড়। কলিয়াবৰ মাধৱগাঁৱত সংঘটিত হৈছে পথ দুৰ্ঘটনা। মাধৱগাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত বেগিনাৰ বাহনক খুন্দিয়ালে তীব্র বেগী ডাম্পাৰে। এই দুৰ্ঘটনাত অৱশ্যে কোনো লোক হতাহত হোৱা নাই। আৰক্ষীয়ে জব্দ কৰিছে ডাম্পাৰখন। ডুমডুমাত বিজেপিৰ বিশাল গণসমাৱেশ অনুষ্ঠিত হয় দেওবাৰে। এই সমাৱেশত মন্ত্ৰী অশোক সিংঘালৰ উপস্থিতিত 2 সহস্ৰাধিক লোকে বিজেপিত যোগদান কৰে। বিভিন্ন দল সংগঠনৰ লগতে কংগ্ৰেছ দলৰো একাংশ লোকে বিজেপিত যোগদান কৰে। গুৱাহাটীৰ ভূমি কেলেংকাৰী জড়িত অধিবক্তাৰ বাহন জব্দ কৰিছে চাইবাৰ চেলে। অধিবক্তা মইনুল হকৰ এখন ইনোভা বাহন জব্দ কৰিছে চাইবাৰ চেলে। 5 দিন পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল অধিবক্তা মইনুল হকক। ৰাজহ চক্ৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰী জড়িত আছিল মইনুল হক। এবাৰ গাঁৱৰ ঘৰে ঘৰে আম আদমী পাৰ্টীৰ যাত্ৰা। আম আদমী পাৰ্টীৰ 11 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ দিনাই ৰঙাপাৰাত আপৰ গাঁও যাত্ৰা আৰম্ভ কৰা হৈছে। পথ যাত্ৰাৰে ৰঙাপাৰাত নামনি গাঁৱলৈ আৰম্ভ কৰিছে গাঁও যাত্ৰা। শিৱসাগৰৰ শুকান পুখুৰীত বৰশীবাৰ প্ৰতিযোগিতাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। 2200 টকাকৈ যোগদান মাচুল দি 200ৰো অধিক প্ৰতিযোগী অংশগ্ৰহণ কৰিছিল। বৰশী নোবোৱা বা নুটুপোকা লোকে বাহিৰৰ পৰাই ডাঙৰ মাছ আনি প্ৰথম দ্বিতীয় পুৰস্কাৰ লাভ কৰাৰ অভিযোগ। ফকিৰাগ্ৰামত UPPLৰ অভিলেখ সংখ্যক বৃহৎ যোগদান কাৰ্যসূচী। দেওবাৰে BPF AIUDFৰ 3000ৰো অধিক নেতাকৰ্মীয়ে UPPLত যোগদান কৰে। ফকিৰাগ্ৰামত অনুষ্ঠিত হৈছিল UPPL দলৰ বৃহৎ যোগদান কাৰ্যসূচী। নিউ বঙাইগাঁও ৰেলৱে ষ্টেচনত বৃহৎ পৰিমাণৰ অগৰু জব্দ হৈছে। নামনি মোৱা বিবেক এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে অগৰুসহ 2 লোকক আটক কৰিছে। জব্দ হোৱা অগৰুখিনি মূল্য কেইবা লক্ষাধিক বুলি প্ৰকাশ কৰিছে ৰেল আৰক্ষীয়ে। APSC কেলেংকাৰী তদন্ত পুনৰ গেথেলা মাৰিলে নেকি, ইয়াক লৈ আৰম্ভ হৈছে প্ৰতিক্ৰিয়া। প্ৰতিবেদনৰ নাম থকা আন কেইজনৰ বিৰুদ্ধে এতিয়াও ব্যৱস্থা নোলোৱাৰ সন্দেহ প্ৰকাশ কৰিছে ৰাইজে। কি কাৰণত স্থবিৰ হৈ পৰিছে হঠাৎ তদন্ত প্ৰক্ৰিয়া, তাক লৈ প্ৰশ্ন উত্থাপিত কৰিছে ৰাইজে। মহানগৰী খানাপাৰাত ৰাষ্ট্ৰীয় দুগ্ধ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। ভাৰত চৰকাৰৰ পশুপালন আৰু দুগ্ধ বিভাগৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজিত হৈছে অনুষ্ঠান। দুগ্ধ দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত হৈছে বিশাল প্ৰদৰ্শনী মেলা। অসম প্ৰকাশন পৰিষদৰ উদ্যোগত শিৱসাগৰত অনুষ্ঠিত অসম গ্ৰন্থমেলাৰ আজি হৈছে 9ম দিন। গ্ৰন্থমেলালৈ মিশ্ৰিত সঁহাৰি পাঠকৰ। গ্ৰন্থমেলালৈ 1 দিন বাকী থকা অৱস্থাত প্ৰায় 25 লক্ষাধিক টকাৰ মূল্যৰ কিতাপ বিক্ৰী হোৱা বুলি জানিবলৈ দিছে উদ্যোক্তাই। আৰু ইয়াৰে সৈতে 2টা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তাত সংকট।